বহাগ বিহুৰ পৰম্পৰা অনুসৰি প্ৰথম দিনটোৱে হৈছে গৰু বিহু। বিশেষকৈ গাঁৱৰ কৃষিজীৱী লোকৰ মাজত এই গৰু বিহুৰ আচল মাদকতা জীয়াই আছে। গাঁৱৰ প্ৰতিজনে একগোট হৈ নদী, বিল, পুখুৰী আদিৰ দৰে পানী থকা স্থানত অতীতৰ পৰম্পৰা ৰক্ষা কৰি নিজৰ ঘৰৰ গৰু গাইক লৈ মাহ, হালধি, লাও, বেঙেনা আদি ছটিয়াই লাও খা, বেঙেনা খা এই ফাঁকি অমৃত বাণীৰে নোৱাই ধুৱাই ঘৰলৈ লৈ অনা হয়। এয়া মৰাণৰ দৃশ্য। এইদৰে এতিয়া গৃহস্থই নদীৰ পাৰতে গৰুক গা ধুৱাইছে, আনন্দ কৰিছে প্ৰতিজনে। অসমৰ বিভিন্ন প্ৰান্তৰ লগতে কংকিত নগাঁও চহৰতো পৰিলক্ষিত হ'ল গৰুক নদীৰ ঘাটত গা ধুৱাৰ দৃশ্য। নগাঁও সদৰ সমষ্টি বিধায়ক তথা আগন্তুক লোকসভা নিৰ্বাচনৰ বিজেপি প্ৰাৰ্থী ৰূপক শৰ্মাক দেখা গ'ল এক ব্যতিক্ৰমী ৰূপত। পুৱাই নগাঁৱৰ একাংশ চহা কৃষকৰ লগত কলঙৰ ঘাটত বহাগ বিহু পৰম্পৰা ৰক্ষা কৰি গৰুক গা ধুৱালে। মৰিগাঁওবাসীয়েও পালন কৰিলে গৰু বিহু। বৰষুণৰ বাধাকো নেওচি পৰম্পৰা ৰক্ষা কৰিলে জালুকুটিবাসীয়ে। কিন্তু এবাৰ মন কৰকচোন, আজি কিছু বছৰ ধৰি এই উলহ মালহ কমি আহিছে অসমৰ কিছু কিছু অঞ্চলত। নৈ পাৰলৈ অহাৰ পৰিৱৰ্তে দমকল, মটৰ পানী ব্যৱহাৰ কৰিয়ে ঘৰতে কিছু লোকে গৰুক গা ধুই আহিছে, যাৰ বাবে লাহে লাহে লুপ্ত পাই হৈছে অসমীয়াৰ বাপতিসাহন বিহুতি। পুৰণিকলীয়া ৰীতি নীতিৰ পৰিৱৰ্তে এতিয়া ব্যৱসায়লৈ ৰূপান্তৰ হৈছে ৰঙালী বিহু। এতিয়া আজিকালি বিহু প্ৰায় পেণ্ডেলত গৈছে, ঘৰে ঘৰেও কৰে, গাঁৱে গাঁৱে কৰে। এনেধৰণে সকলোৱে আনন্দ উপভোগ কৰি নৱপ্ৰজন্ম হিচাপে বৰ্তমানৰ বিহু আৰু অতীতৰ বিহুৰ মাজত যথেষ্ট প্ৰভেদ দেখা গৈছে। মোৰ যিমান সময়ৰ পৰা মনত আছে, আমি সকলোৱে গাঁৱৰ সমূহ ৰাইজ একত্ৰিত হৈ গৰু গাই আনি এই বালিজান নামে এডোখৰ এটা জানত আমি সকলোৱে একেলগে গৰু গা ধুৱাওঁ। কিন্তু বৰ্তমান যি গৰুৰ পৰিমাণ, এই গৰু গাইৰ পৰিমাণ বৰ্তমান যথেষ্ট কমি যোৱা দেখা গৈছে। বৰ্তমান গাঁও অঞ্চলসমূহে কৃত্ৰিমতাৰ কবলৰ পৰা মুক্ত হৈ আছিল, কিন্তু এই কথাত বৰ্তমান কিন্তু এই গাঁও অঞ্চলসমূহ কৃত্ৰিমতাৰ কবলত পৰা দেখা গৈছে। গৰু গাইৰ পৰিমাণ যথেষ্ট কমি গৈছে। মানুহৰ মনত যি আগতে যি আন্তৰিক মৰম, স্নেহ, শ্ৰদ্ধা ভাৱ আছিল, সেই ভাৱসমূহ যেন বৰ্তমান কৃত্ৰিমতাই দেখা লৈছে। গৰু হৈছে আমাৰ অসমীয়া সংস্কৃতি, আমাৰ অসমীয়া মান, আমাৰ অসমীয়া ঐতিহ্য। গতিকে আমাৰ অসমীয়া মান ঐতিহ্য ৰক্ষণাবেক্ষণ দিয়াটো আমাৰ প্ৰত্যেকজন অসমীয়াৰ দায়িত্ব। আৰু সেই মৰ্মে মই সমগ্ৰ অসমবাসীক খেতি বা অন্যান্য যিকোনো কামৰ বাবেই হওক গৰু গাই পুহিবৰ বাবে আহ্বান জনাইছোঁ। সাতোটা বিহুৰ পৰম্পৰাক ধৰি ৰাখিব পাৰিবনে নৱপ্ৰজন্মই? পথাৰৰ বিহুৰ পৰা ফালুৰ কাটি মঞ্চৰ বিহুৱে অলপ হ'লেও বিহুক অন্য ৰূপ দিছে। মৰাণৰ পৰা সঞ্জীৱ বৰা, নগাঁৱৰ পৰা সিংহ শইকীয়া আৰু মৰিগাঁৱৰ পৰা পুলক নাথ, টাইমছ, গুৱাহাটী।